আই ও জি দেখিছো বেলিডাল একদম ওচৰ পালেহি যেন পাইছো একদম বেঙেনা কোলা পাৰি পইছো মিহি মিহিকে একেবাৰে এই ৰদডালে পৃথিৱীখন শুকুৱাইছে শুকুৱাইছে লগতে মোকো শুকুৱাইছে ইনৰ বডি বিল্ডা বডি যেনে তেনে ঘৰ পালোহি দেই আৰু চিধা বিচনাতহে পৰিম গাই দেই এগৰাকী ঠেঙৰ ওপৰত ঠেং তুলি বহিয়ে আছে বাইদেউ বহিছে দেখা নাই নেকি বহি আছো নে শুই আছো আপুনি এনেকৈ বোৱাৰী মানুহৰ ঠেঙৰ ওপৰত ঠেং তুলি বহি নাথাকিব আকৌ মানুহে কি বুলি ক'ব ৱা তোনো কি ৰ কাটা যায় একেবাৰে নতুন টাইপ টেপে টেপে বুজাছ মুখখন তেনেকৈ আকৌ মোক কৰি নাথাকিবি আকৌ কাটুচকে মাৰি দিম আকৌ আপোনাৰ মুখখনো কম নহয় পিছে মানুহজন ক'ত আছে তোৰ পৰিয়ালে আকৌ ক'ত আছে মই আকৌ কেনেকৈ জানো আকৌ আহিছিলি নহয় দ্বিতীয় পত্নী হিচাপে যা আকৌ বিচাৰি তাই দিছে নে নতুনতে আহি কেনেকুৱা কথা শুনাইছে মোক নতুনতে আহি তাই দিছে কথা শুনাবলৈ আহিছে একেবাৰে মোক একদম থিয়বো লগাই দিম মই মোৰ এনেকুৱা মনটো বেয়া লাগি আছে হিৰ আৰু বাবাই ইমান মনটো মাৰি মাৰি আছে কেলে এজনী নাই নেকি এজনী থাকিলে কি হ'ব যি ল'ৰাটো খেচ খেচাই থাকে খেচ খেচাই থাকে আইঅ মোৰ শুনিয়ে বেয়া লাগে হিৰ আপুনি ক'ব লাগে আকৌ কিনো কবি আৰু তাই আকৌ ডাঙৰ নহয় আকৌ ঘৰখনত পিছে কাম বনবোৰ কৰিছে নে কাম বনবোৰ কৰে কৰিলে কি হ'ব আৰু অকণমান কৰে গোবিনী মোবাইলডালত একদম এনেকে আকৌ অকণমান কৰে আকৌ মোবাইলডাল এনেকে অকল তেনেকেই থাকে আৰু এজনীক খেদিহে দিব লাগে যি দেখিছো শুনি বহিবই মায়ে বহিব চৰ একদম গাল উঠোৱাই ভকত কৰি পঠিয়াব ময়ো কম নহয় নহয় ময়ো দিম আকৌ মোৰ মানুহটোক খেচ খেচাই থকা এতিয়া মই আহিলো নহয় ময়ো দিম তাইক চাম কেনেকে খেচ খেচাই থাকে অ দিবি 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 চুপ থাক চুপ থাক বোৱাৰী মানুহ বোলে হেৰি নোৱাৰে বোলে এতিয়ানো কেলে শাহুৱেকৰ ওচৰত বহিছে আজিলৈকে মই ইমান বছৰ আহিলো এইখন ঘৰত আপোনাৰ ওচৰত মই তেনেকে বহি নাপালো দেই তেনেকুৱা কথা কবলৈ নাহিব মোক মায়ে কৈছে কেনেহে বহিছো মই এনেকে বহা নাছিলো তেনেকে কথা নকবি এজনী যে কপানো আনিলে জানো এইডালে এইডালে বেলেগ মতে নেপাবি আৰু মই এহে আনিবলৈ কৈছিলো এই তই ল'ৰা ছোৱালী জন্ম দিব নোৱাৰি মই চচনাখন এতিয়া চকীখনে মোৰটো ফালি পেলাম লাজ লগা নাই ন তোমাৰ হ'ব বৰ একেবাৰে সতী সাবিত্ৰীজনী ওলাবহি নালাগে আমাৰ ঘৰত আহি বাৰু হ'ব হ'ব মই আহি নাপালোহে কাজিয়া হ'লেই আৰু হ'বই আৰু আহিছিলো কেনে মোৰ মতাটোলে তোৰো মুখখন কম নহয় মা হ'ব বলক ভিতৰলৈ বলক এইজনী একদম চকী মাৰি একদম জালো সহায় পঠিয়াম অঁ বল বল এজনীৰ লগত মাত বুলিয়ে নকৰিবি অ মাত বুলিয়ে নকৰিবি এজনীৰ লগত মোৰ মাতটোৰ লগত নাথাকিবি আকৌ তয়ো নাথাকিবি বেলেগ বেলেগকে থাকিবি তয়ো বেলেগ বেলেগকে থাকিবি কেলে থাকিম মই প্ৰথমতে হাঁহাই মই ছেকেণ্ডে হাতে সেইকেইটা ধুই লওঁগৈ দেই আৰু এইজনী ইমান মুখখন চোকা পানী অকণো তুলি থ'ব পৰা নাই নিজে নিজে তুলি তুলি ধুই থাকিব মই কি চাকৰ নেকি পানী দিং বোলে তুলি থাও নুতুলে এজনী হেৰামিজনী তেজ খাটিজনী থাকে নি আৰু ক'তনো সোমাই আছে জানো পাই উঠনিয়ে ফোন কৰিলে আহ বুলি ক'লোঁ পালোহিয়ে পদূলি মোক ওলাই আহিবতো পাৰে কিনো কৰি থাকে মই যেনিবা একেবাৰে ঘৰ মানুহ নহয় দেখিছ নাই গণ্যই নকয় একেবাৰে ইজনী এজনী এই হেৰামি হাতীনীজনী এজনী আৰু এজনী একেই হ'ব এই এনেকুৱা দলহে যাব এও ই এজনী অনাটোলৈহে যাব অঁ এনেকুৱালৈ যাব আৰু পিন্ধিছে দিছেনে এনেকুৱাডাল পিন্ধিছে কিনো সেইডাল পিন্ধিছে আৰু ৱাই আমি আগতে সেইবোৰ পিন্ধিয়ে নাপালোঁ পাই আমাৰ সেই চুইজাৰ টপ পিন্ধিওঁতেই দিন গৈছে আৰু ভাল এনেকুৱাডাল পিন্ধিছে এইডাল কিনো পিন্ধিছে জানো সেইডাল বা ক'ত আছনো অ' ভণ্টি আহিলি আহিলো
ভালে ৰাস্তাটো আইও ইমান গম খাইছে এনেকে ধৰিন থাকিবি দে ম বহিলা অ ব ব ত ব ম পানী এগ্লাছ আনোগে যা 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 ও বহিছা বহিছো এ ব কাপনি বহিছো বাও এখন মুয়ে হ কব না লাগে অ বাবা মুগে বলি হামছিল ভাগৰ ঘৰটো হেৰিয়া খোলালি আকৌ আধা হয় নহয় প্ৰথম বাৰু ময়ো হাই নে দে হেৰি নহয় ডেজোপা ধুনীয়া লাগিছে থেংক ইউ ৱেলকাম হেৰি নহয় ল'ৰা চাহ পতাইছানে নে এজনীয়া না মতা পতাইছা হে অঁ এজনীয়া না অঁ এইবোৰ আমাক খানদানতেই নাই সেইকাৰণে তোমাৰ বাইৰে আহি মুখ পালেহি শাহু বুলি গণ্য নকা একেবাৰে লাইন পুনাই বহি থাকে ধুনীয়া ছোৱালী আপুনিও হেৰি বেয়া নহয় বাৰু অকণমান বেয়া আৰু তোমাতকৈ ধুনীয়া দে পানী লওঁ অঁ দে আমাৰ এজনী আহিছিলে নি আহিছিলে ইঅ' খুব আমাৰ লেকচাৰ দি থৈ গ'লো মোৰ কথা কিবা ক'লে নি কৈছে হেৰি শাহু বাবু বোলে গণ্য নক লাইন পুৰাই বহি থাকোঁ বোলে নিজে বাকী অঁ নিজে বাকী হয় নাই তোক আৰু কিবা ক'লে আৰু একো নাই কোৱা দুইজনী একে আৰু নিদিবি তহঁত দুজনী এইখিনি মুখখন বেলেগ ছাৰ কিবা এটা ক'লে হয় মই চবে একো নিদিবি অঁ নিদো নিদো মই গম পাইছোঁ ন ভৰিলোঁ এনেকৈ তোলো তোক যেনেকৈ কৈছে একেবাৰে দুইজনী বোলে একে বাইভনী নিব আকৌ বেছি দাম কি কৰিব হয় নাই অঁ তহঁতি একদম সমানে সমানে লাগি যাবি মই আছোঁ নোৱাৰিলে মোক মাতিবি মই একদম লাগি যাম তোৰ ভালে হ'ল দে লগাইছা লগাইছা নাই এনে কথা কেইটামান পাতি আছিলোঁ লগাব লাগে মই বেয়া নহয় জানো নাই নাই আমি সেইবোৰ একো স্বভাৱ নাই দেই আমাৰ আমি বাই ভনীজনীয়ে সেইবোৰ মই একোৱে শুনা নাই ন আমি বহুত দিনৰ মূৰত মিল হৈছোঁ যে কথাটো তাকে এনে পৰখি তাৰ আগদিনা গৈ আহিছিলে বাৰু মাঘৰপৰা তোমাৰ এই স্বভাৱটো নগ'লে আৰু নগ'ল আৰু লগোৱা দে মাতৰি দিছোঁ দেখিছনে এইবোৰ কেনেকুৱা এখন কৰি থাকে লাষ্টৰ অকণমানো নাই মানে খাবিয়া দেই তই এজনীৰ লগত যেনেকুৱা জনী ইজনী ইজনী একেবাৰে মোৰ ৰাতি কেনেকে যায় দিন কেনেকে যায় চিন্তা লাগি গৈছে কেইজনীৰ লগত তোনো কি টকা এইজনীয়ে নামত আহিবলৈ হে তোকাহে দুখেব আৰু হ'ব এনেকুৱা